এতিয়া মানে আৰু একবাৰ মোৰ মা আছিলে কোন লেংৰা লৈ আহিছোঁ, সিহঁতে মাৰপিট কৰি পেলাই মোক খেদি দিলে। গাবুৰা নিজে আছিলে, গাবুৰা কৈছে তুমি তোমালোকে যিমান ৰাতি থাক তিমান ৰাতি মই থাকিম ইয়াত থাকা। তাৰপিছত পুলিচ গৈ পেলাই আহি কৈছে তোমালোকে থানাত যোৱা, মই কি কৰিব লাগে মই কৰি দিম। এই তাৰপিছত তাত বিচাৰ নাপালোঁ, মোক মাৰপিট কৰিলে যে এইটোও বিচাৰ নাই। আইজোলে মাৰিছে, চুলতানে মাৰিছে আৰু চুলমানে মাৰিছে। এই ইহঁতেই মাটি খাই আছে গুণ্ডা। সিহঁতে কয় কাটি পেলাই বস্তাত ভৰাই নদীত পেলাই দিব, নদী ওচৰতে আছে, একো নালাগে। সিহঁতে মোৰ কোনো ৰক্তৰ মোৰ নাম ৰস্তু মালিক, গাঁওখন হ'ল লহকৰ ঘাট। লহকৰ ঘাট থানা চানাও থানাটো ধিং থানাই পৰে, মৌজা ধিং হৈছে। মানে আমাৰ মাটি 4 বিঘা আমাৰ নামত নামজাৰি আছে আৰু 4 বিঘা আমাৰ বাবাৰ নামত আছে। আজি বেদখলকাৰীয়ে আমাৰ মাটিটো বেদখল হিচাপত তাহাঁতি হেৰি কৰি অত্যাচাৰ কৰি জোৰ জবৰ চলাই আমাৰ মাটিটো খাই আছে। গতিকে সেইটো কাৰণে আমি এজাহাৰ দাখিল কৰিছোঁ। আপোনাৰ আইজুল হক, চলমান আলী, চুলতান আলী, আকাশ আলী আৰু এটা আকাশেম আলী, তেখেত আমাৰ একো নহয়, পৰিয়ালৰ মানুহ একো নহয়। মানে আমাৰ তেওঁলোকে বেদখল দি পেলাই আমাক মাৰপিট কৰি আজি বহুত দিন আগৰ পৰা মাৰপিট কৰিছে। আমি 3 বাৰ মানে ধিং থানাত কেচ কৰিছোঁ, 3 বাৰে আমি কোনো ৰায় নাপালোঁ, কোনো ফাইদা নাপালোঁ। গতিকে মাটিটো উদ্ধাৰৰ কাৰণে আমি মানে অনুৰোধ জনাইছোঁ। মাতাবৰ মানে গুণ্ডা টাইপৰ, আৰু গুণ্ডা টাইপৰ মানে হেৰি গুণ্ডামি কৰে। আমি তাত গ'লে আমাক মাৰপিট কৰিব, কাটি বস্তাত ভৰাই দিব বুলি কয়। আমি এতিয়া য'ত যেনেকুৱা সুবিধা পাইছোঁ তেনেকুৱা থাকোঁ, কোনোবা লীল বাগানত কোনোবা হোজাইত থাকে এনেকুৱা। এতিয়া মানে আৰু একবাৰ মোৰ মা আছিলে কোন লেংৰা লৈ আহিছোঁ, সিহঁতে মাৰপিট কৰি পেলাই মোক খেদি দিলে। গাবুৰা নিজে আছিলে, গাবুৰা কৈছে তুমি তোমালোকে যিমান ৰাতি থাক তিমান ৰাতি মই থাকিম ইয়াত থাকা। তাৰপিছত পুলিচ গৈ পেলাই আহি কৈছে তোমালোকে থানাত যোৱা, মই কি কৰিব লাগে মই কৰি দিম। এই তাৰপিছত তাত বিচাৰ নাপালোঁ, মোক মাৰপিট কৰিলে যে এইটোও বিচাৰ নাই। আইজোলে মাৰিছে, চুলতানে মাৰিছে আৰু চুলমানে মাৰিছে। এই ইহঁতেই মাটি খাই আছে গুণ্ডা। সিহঁতে কয় কাটি পেলাই বস্তাত ভৰাই নদীত পেলাই দিব, নদী ওচৰতে আছে, একো নালাগে। সিহঁতে মোৰ কোনো ৰক্তৰ মোৰ নাম ৰস্তু মালিক, গাঁওখন হ'ল লহকৰ ঘাট। লহকৰ ঘাট থানা চানাও থানাটো ধিং থানাই পৰে, মৌজা ধিং হৈছে। মানে আমাৰ মাটি 4 বিঘা আমাৰ নামত নামজাৰি আছে আৰু 4 বিঘা আমাৰ বাবাৰ নামত আছে। আজি বেদখলকাৰীয়ে আমাৰ মাটিটো বেদখল হিচাপত তাহাঁতি হেৰি কৰি অত্যাচাৰ কৰি জোৰ জবৰ চলাই আমাৰ মাটিটো খাই আছে। গতিকে সেইটো কাৰণে আমি এজাহাৰ দাখিল কৰিছোঁ। আপোনাৰ আইজুল হক, চলমান আলী, চুলতান আলী, আকাশ আলী আৰু এটা আকাশেম আলী, তেখেত আমাৰ একো নহয়, পৰিয়ালৰ মানুহ একো নহয়। মানে আমাৰ তেওঁলোকে বেদখল দি পেলাই আমাক মাৰপিট কৰি আজি বহুত দিন আগৰ পৰা মাৰপিট কৰিছে। আমি 3 বাৰ মানে ধিং থানাত কেচ কৰিছোঁ, 3 বাৰে আমি কোনো ৰায় নাপালোঁ, কোনো ফাইদা নাপালোঁ। গতিকে মাটিটো উদ্ধাৰৰ কাৰণে আমি মানে অনুৰোধ জনাইছোঁ। মাতাবৰ মানে গুণ্ডা টাইপৰ, আৰু গুণ্ডা টাইপৰ মানে হেৰি গুণ্ডামি কৰে। আমি তাত গ'লে আমাক মাৰপিট কৰিব, কাটি বস্তাত ভৰাই দিব বুলি কয়। আমি এতিয়া য'ত যেনেকুৱা সুবিধা পাইছোঁ তেনেকুৱা থাকোঁ, কোনোবা লীল বাগানত কোনোবা হোজাইত থাকে এনেকুৱা।